নমস্কাৰ সকলোকে, স্বাগতম জনালোঁ সীমান্ত টিভি চেনেল ভোগলৈ। তো গাইছ, আজি মই বহুদিন ধৰি ভিডিঅ' দিব পৰা নাই, মানে ঘৰতে আছোঁ, কিবা এটা বেলেগ কামতো ঘূৰি আছোঁ ইফালে ইফালে, আৰু লগতে ফেমিলিকো টাইম দিছোঁ। তো আজি ভাবিছোঁ, আৰু সিদিনা এটা প'ষ্টো কৰিছিলোঁ যে মই আসাম পুলিচৰ বিষয়ে বা আসাম কামাণ্ডৰ বিষয়ে কোনটো টপিকৰ ভিডিঅ' লাগে, মই এটা পোষ্ট কৰিছিলোঁ, মানে কমিউনিটি দিছিলোঁ। তো সেইটো বহুতে কৈছিল যে কামাণ্ডৰ বিষয়ে এটা ভিডিঅ' বনাব লাগে বা কামাণ্ডৰ পোষ্ট কেতিয়া আহিব। তো আজি ভাবিছোঁ যে কামাণ্ডৰ এটা ভিডিঅ' বনাম গোটেইখিনি, যিহেতু পোষ্ট কেতিয়া আহিব, আৰু বহুত ল'ৰা ছোৱালীয়ে লক্ষীও আছে যে কামাণ্ডৰ কাৰণে সংখ্যাৰ কামাণ্ড পোষ্ট লাগে। তো আজি ভাবিছোঁ তাৰে ওপৰত এটা ভিডিঅ' বনাম, আৰু অহাকালি আমাৰ ছুটি শেষ হ'ব। তো ছুটি আমাৰ 14 দিন আছিলে, কিন্তু ছুটি আমাৰ 3 দিন আৰু বঢ়াই দিছে, বঢ়াই দিয়ে 17 দিন হৈ গ'ল। তো তেনেকুৱা কৰিলে তো এতিয়া আমাৰ 17 দিন হৈ গ'ল, আৰু অহাকালি আমি ৰিপৰ্ট কৰিব লাগিব। তাত ৰিপৰ্ট কৰি উঠি কাক কেনেকৈ মানে পষ্টিং দিয়ে, তো সেইটো পিছত ভিডিঅ' বনাম এটা। তো আজি ভিডিঅ'টো হৈছে কামাণ্ড পোষ্ট কেতিয়া আহিব, তো বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, প্ৰথমতে আমাৰ আসাম পুলিচৰ পোষ্ট আহিছিল ABUB, আৰু তাৰে সিদিনা এটা মানে নিউজত দিছিলে যে জুন জুলাই মানতহে মানে তেওঁৰ সেইটো পৰীক্ষা হ'ব বা ৰানিংটো তেতিয়াই পাতিব, ফিজিকেলটো। আৰু যিখিনি পোষ্ট আছে মানে SIখিনিও, কামাণ্ডো SIও আছে, কিবা 50টামান পোষ্ট আছে, তো সেইখিনিও মোটামুটি তেতিয়ালৈকে হ'ব। তো এইখিনি প্ৰচেছটো নোহোৱালৈকে তো কামাণ্ডো পোষ্ট নাহিব এতিয়া মোৰ মতে। আৰু যদি কামাণ্ডো পোষ্ট আহে তো তেনেহ'লে ধৰক 24ৰ লাষ্টলৈকে বা নৱেম্বৰ ডিচেম্বৰ মানত তেতিয়া অলপ দেখা পাব পাৰে, আৰু তেতিয়া দেখা নাপালে ডাইৰেক্ট 2023ত দেখা পাব। তো তেতিয়ালৈকে ৰখিব লাগিব, আৰু যিহেতু এতিয়া আসাম পুলিচৰ ABUB পোষ্টসমূহ হাতত আছে, তো সেইখিনি আগতে তেওঁলোকে মানে কমপ্লিট কৰিবলৈ চেষ্টা কৰিব। তো সেইখিনি কমপ্লিট কৰাৰ পাছতহে মানে কামাণ্ডো পোষ্টখিনি খোলা দিব, বা কামাণ্ডো কিমানখিনি লাগে বা কিমানখিনি কমি আছে, তো সেই পিছতহে গম পাব। আৰু যিহেতু আমি এতিয়ালৈকে তাত পোষ্টিঙে লোৱা নাই, তো ক'ত কিমান ল'ৰা ছোৱালীয়ে ভাগ কৰে, তো কিমান আৰু খালী থাকে, বা কিমান পোষ্ট আৰু লাগিব, তো সেইটো পিছত সেই মানে আহিব। তো লগতে প্ৰথমতে এতিয়া মানে ABUBখিনি যিখিনি আছে, তো সেইখিনি ফিজিকেলটো সোনকালে পাতিব, আৰু ফিজিকেল ৰিটেন মেৰিট লিষ্ট অহাৰ পিছত, এইখিনি যোৱাৰ পিছতে কামাণ্ডো পোষ্টসমূহ খোলা দিব। তো কামাণ্ডো পোষ্টসমূহ আহিবলৈ অকণমান দেৰি আছে, তো প্ৰথমতে আপোনালোকে যদি ABUBত মানে পঠাইছে, যদি এপ্লাই কৰিছে ABUB, তো তাৰে কাৰণে ফিজিকেলটো কৰি থাকিব। যিহেতু এতিয়া ফেব্ৰুৱাৰী মাহ পৰিছে, তো ফেব্ৰুৱাৰী মাহ এইফালে আৰু বেছিদিন সময় নাথাকে, হয়তো আগতে পাতি দিব পাৰে ফিজিকেলটো। তো লাষ্ট ধৰক জুন জুলাই, তো তেতিয়ালৈকে মানে ফিজিকেলটো হ'ব। আৰু SSC যদি এপ্লাই কৰিছে, তো SSCৰ কাৰণে পঢ়ি থাকিব। মই SSC যদি মানে বেষ্ট বুক দিছিলোঁ, মই কি কি পঢ়িছিলোঁ সেইখন বুক চাব পাৰিব আপোনালোকে, ভিডিঅ' বনোৱা আছে SSC দিদিৰ ওপৰত। আৰু ABUBৰ কাৰণে য'ত যিটো কমি আছে, লং জাম্প বা ৰানিং বা ডাইটত যদি কিবা কমি আছে, বা যদি আপোনাৰ বেছি ভাগত ধৰে, তো সেইবিলাক কেনেকৈ দূৰ কৰিব, তো সকলোবিলাক ভিডিঅ'ত দিয়াই আছে। তো চাব আপোনালোকে, বা মই ডিস্ক্ৰিপশ্যনটো দি দিম, তাত গৈ আপোনালোকে চাব পাৰিব। আৰু লগতে যদি কিবা পাৰ্চনেলি কিবা মেছেজ কৰা খোজে, তেনেহ'লে ইনষ্টাগ্ৰাম আইডিটো মই দি দিম তলত, তো তাত গৈ আপোনালোকে মোক মেছেজ কৰি সুধিব পাৰিব, মই নিশ্চয় ৰিপিটেবলি চেষ্টা কৰিম। যদি কিবা কমি থাকে, বা যদি মেডিকেল কিবা ইছ্যু থাকে, মানে বেলেগ ক'ব নোৱাৰে, তো সেইটো মোক ক'ব পাৰে, মই আপোনালোকক চলিউশ্যন দিম তাৰে, বা সেইটো ফিট হ'বৰে নহয়, তো বা সেইটো মই কৈ দিম। তো দুদিনমান ৰখিব লাগিব, যদি কামাণ্ডত মানে ভৰ্তি হ'বলৈ খোজে, আৰু আসাম পুলিচৰ ABUB যদি জইন কৰে, তো ABUB জইন কৰি সেইফালেও মানে কামাণ্ডত যাব পাৰে আৰু। তো চাই লওক কি হয়। বৰ্তমান যিহেতু আসাম পুলিচ ABUB আগত আছে, তো সেইটো প্ৰথমতে গুৰুত্ব দিয়ক, আৰু SSC যদিও মানে আহিব, তো সেইটো মানে ভালদৰে পঢ়ি থাকিব। আৰু SSC যদি পঢ়িলে, তো সেইটো পঢ়াটো মানে আসাম পুলিচতো কামত দিব। তো এইটো নহয় যে অকল SSC যদি পঢ়াটো অকল মানে চেণ্টেলতে কামত দিব, আমাৰ আসাম পুলিচতো কামত দিব সেইটো। তো তাৰে কাৰণে ভালদৰে পঢ়ি থাকক, আৰু আসাম পুলিচৰ কাৰণে দৌৰি থাকিব। আৰু যদি কিবা কামাণ্ডৰ ইনফৰ্মেশ্যন পাওঁ, তো নিশ্চয় ভিডিঅ' বনাম, যিহেতু আসাম পুলিচ ABUB আগৰ আছে, তো সেইকাৰণে হয়তো দিয়া নাই। আৰু মই কৈছোঁ আপোনালোকক যে আমি যিহেতু এতিয়ালৈকে পষ্টিঙে লোৱা নাই, তো কিমান ল'ৰা লাগিব, তো কিমান কি মানে খালী থাকে আৰু, তো সেইটো পিছতে গম পাব। তো আশা কৰোঁ আৰু কামাণ্ডো পোষ্ট সোনকালে আহক, আৰু ময়ো যদি কিবা ইনফৰ্মেশ্যন পাওঁ নিশ্চয় ভিডিঅ' বনাম। আৰু আপোনালোকে বহুত সুধি আছিলে তো কামাণ্ডৰ বিষয়ে, তো আজি মই এইখিনি ক'লোঁ। তো প্ৰথমতে আপোনালোকক মই নিজৰ ভাই বুলিও কৈছোঁ, নিজৰ ভণ্টি বুলিও কৈছোঁ, বা বাইদেউ বুলিও কৈছোঁ, দাদা বুলিও কৈছোঁ, প্ৰথমতে আপোনালোকে ABUBৰ কাৰণে গুৰুত্ব দিয়ক। এতিয়া বৰ্তমান ABUB আৰু SSC যদি এই 3টা বস্তুত ফ'কাছ কৰক, ABUB বা আসাম পুলিচৰ যিকোনো এটা পোষ্ট পালেই হ'ব আপোনালোকে, আৰু SSC যদি এই 2টা পোষ্টৰ ওপৰত মানে পূৰা গুৰুত্ব দিয়ক। মই আপোনাৰ নিজৰ বুলি কৈছোঁ, কাৰণ কিয় মানে
কামাণ্ডৰ কেতিয়া আহিব বা কামাণ্ডৰ পিছত লাগে, থাকিলেতো নহ'ব। আমাক বৰ্তমানটো চাকৰি লাগে যিকোনো হ'লেও। তো প্ৰথমতে এইখিনি যিহেতু আগত আছে, তো এইখিনি কথা গুৰুত্ব দিয়ক। আৰু যদি কিবা ডাউট থাকে তেনেহ'লে কমেণ্ট কৰি সুধিব, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো বেছি দীঘলে নকৰোঁ। যদি কিবা পাৰ্চনেলি মেছেজ কৰা খোজে তেনেহ'লে ইনষ্টাগ্ৰামৰ আইডিও দিয়া আছে তলত, তাত গৈ মই মেছেজ কৰি সুধিব পাৰিব। তো আজি ভিডিঅ'টো এইখিনি আছিল। তো ভিডিঅ' চাই কেনে পালে এটা কমেণ্ট কৰি জনাব। আৰু আজিলৈ এইখিনি, বাই বাই।